নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে গম পাইছে এতিয়া সকলোৱে অৰুণোদয় আঁচনি নতুনকৈ এপ্লাই প্ৰচেছ আৰম্ভ হৈ আছে। আৰম্ভ হৈ গ'ল ইতিমধ্যে অৰুণোদয় 3.0 জৰিয়তে আপোনালোকে নতুনকৈ আবেদন কৰিব পাৰিব। আপোনালোকক মই অৰুণোদয় আঁচনিখনৰ ওপৰত প্ৰতিটো আপডেট দি আহি আছোঁ। যেতিয়া অৰুণোদয় আঁচনিখন প্ৰথম আহিছিল তেতিয়াৰ পৰা আপোনালোকক মই প্ৰতিটো আপডেট এই চেনেলটোৰ জৰিয়তে দি আহি আছোঁ, ভিডিঅ'ৰ জৰিয়তে আপোনালোকক মই বনাই। ঠিক আছে, আপোনালোকক এতিয়াও এই 3.0 জৰিয়তে আপোনাৰ কেনেধৰণে এপ্লাই কৰিব পাৰিব, প্ৰচেছটো কেনেধৰণে হ'ব, আগতকৈ বা বেলেগ কৰা হৈছে আৰু আপোনালোকক গোটেইখিনি মানে কি কি আহি পৰিছে, কি কি নীতি নিয়মৰ মাজেৰে আপোনালোকে এইবাৰ অৰুণোদয় আঁচনি 3.0 জৰিয়তে এপ্লাই কৰিব লাগিব, গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ডিটেইলছত জনাবলৈ চেষ্টা কৰিম। অৰুণোদয় প্ৰথম আহি গ'ল, এপ্লাই হৈ গ'ল, পইচা পাই গ'ল সকলোখিনিয়ে। তাৰপিছতে 2.0 আহিলে, আপোনালোকে গম পাইছিল 2.0তে এপ্লাই কৰি গ'ল আৰু এপ্লাই কৰি পেলাই সেইখিনিও গোটেইখিনিয়ে আকৌ যিখিনি প্ৰথমতে পাই আছিল 1.0 লগত 2.0 মিলি পেলাই সকলোৱে একেলগে পইচা পাব আৰম্ভ কৰিলে। তাৰ পাছত এতিয়া 3.0 লৈ আহিছে। তাৰ মাজত যিসকল বাদ পৰি গৈছিল তেওঁলোকে এতিয়া অৰুণোদয় আঁচনি 3.0 জৰিয়তে টকা লাভ কৰিব। মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে অৰুণোদয় 3.0 জৰিয়তে যাৰ যাৰ ৰেচন কাৰ্ড আছে সকলোৱে লাভ কৰিব। ঠিক আছে, আৰু যাৰ যাৰ ৰেচন কাৰ্ড নাই তেওঁলোকে লাভ নকৰে। আপোনালোকে গম পাইছে অৰুণোদয় 1.0 যেতিয়া আহিছিল আৰু 2.0 যেতিয়া আহিছিল তেতিয়া সেই ৰেচন কাৰ্ডৰ কথাটো আহি পৰা নাছিল, সেইবাবে সকলোৱে পাই গৈছিল। কিন্তু এতিয়া যাৰ যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকেহে 3.0ত পাব, আৰু যাৰ যাৰ ৰেচন কাৰ্ড নাই তেওঁলোকে যদি 1 আৰু 2ৰ জৰিয়তে তেওঁলোকে টকা লাভ কৰি আছিল তেওঁলোকৰ নামো কৰ্তন কৰি দিয়া হ'ব এইবাৰ। ঠিক আছে, বহুত কেইটা ক্ৰাইটেৰিয়া আহি পৰিছে তেওঁলোকৰ বাবে, আৰু কি কি ক্ৰাইটেৰিয়া আহিছে বা কি কি নিয়মৰ জৰিয়তে এইবাৰ অন্তৰ্ভুক্ত হ'ব লাগিব। আগতে যিসকলে পাই আছিল টকা তেওঁলোকৰ নামো কৰ্তন হ'ব এইবাৰ। কিয় কৰ্তন হ'ব মানে সকলোৱে কৰ্তন নহয়, যাৰ যাৰ এই নীতি নিয়মসমূহৰ ভিতৰত নপৰে তেওঁলোকৰ নাম কৰ্তন কৰি দিয়া হ'ব। এই নতুনকৈ 3.0ত যিসকলে নতুনকৈ এপ্লাই কৰিব তেওঁলোকৰ বাবে এইকেইটা নিয়ম নহয়, আগৰ পৰা যিসকলে পাই আছে তেওঁলোকৰ বাবেও এইখিনি নিয়ম আহি পৰিছে, তেওঁলোকৰ নামো কৰ্তন কৰি দিয়া হ'ব যদি এইকেইটা নিয়মৰ ভিতৰত নপৰে। ঠিক আছে, আপোনালোকক গোটেইখিনি ডিটেইলছ এই ভিডিঅ'ৰ জৰিয়তে আমি জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগী শেষলৈ চাই থাকিব। আপোনালোকক প্ৰত্যেকটো আপডেট গোটেইখিনি কথা আমি ভালদৰে ক্লিয়াৰ কৰি দিম। আপোনালোকে চাওক প্ৰতিটো আপডেট আপোনালোকে এই চেনেলৰ জৰিয়তে পাই থাকিব। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব। ঠিক আছে, ইয়াত আপোনালোকে চাওক উল্লেখ কৰা আছে, আপোনালোকে দেখা পাইছে আছাম অৰুণোদয় 3.0 স্কিম 2024 এপ্লাই অনলাইন এণ্ড এলিজিবিলিটি ক্ৰাইটেৰিয়া। আপোনালোকে এটা কথা মনত ৰাখিব, এইটো অনলাইন প্ৰচেছ নহয়, অফলাইনেই হ'ব। অনলাইন হ'বগৈ, অফিচৰ জৰিয়তে অনলাইন হ'ব, কিন্তু আপোনালোকৰ ফালৰ পৰা অফলাইন যোগে এপ্লাই কৰিব লাগিব। আছাম গভৰ্ণমেণ্টৰ ফালৰ পৰা যিহেতু স্কিমখন লৈ আহিছে, মুখ্যমন্ত্ৰী মহোদয়ৰ ফটো আছে ইয়াতে উল্লেখ কৰা আছে, আপোনালোকে চাব পাৰে। মই গোটেইখিনি আপোনালোকক দেখাম। আছাম অৰুণোদয় আপোনালোকে ইয়াতে কি বাবে আপোনালোকক টকাখিনি প্ৰদান কৰা হ'ব। মেডিচাইন ল'বৰ বাবে দেখা পাইছে, চুগাৰ ফ্ৰুইটছ ফল মূল কিনিবৰ বাবে, আপোনালোকৰ কাৰেণ্টৰ বিলৰ বাবে গোটেইখিনি ইয়াতে উল্লেখ কৰা আছে। আপোনালোকে চাই ল'ব কিহৰ বাবে আপোনালোকে পইচাটো লাভ কৰিব। আৰু এটা কথা কওঁ, আপোনালোকে 1250কৈ লাভ কৰি আছিল, এইবাৰ আপোনালোকৰ বাঢ়িব পাৰে। ঠিক আছে, নতুনখিনি যেতিয়া 3.0 জৰিয়তে প্ৰস্তুত হৈ যাব, সকলোৱে যেতিয়া একেলগে পাব তেতিয়াৰ পৰা পে'মেণ্ট আপোনালোকৰ বাঢ়িব পাৰে। আপোনালোকে এইখিনি কথা ক'লোঁ। ইয়াতে আপোনালোকে চাব পাৰে আপোনালোকৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব। ঠিক আছে, আছাম অৰুণোদয় আঁচনি আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব ইয়াতে দেখা পাইছে। আধাৰ কাৰ্ড লাগিব, আপোনালোকৰ আধাৰ কাৰ্ড থাকিবই লাগিব। আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ বেংক একাউণ্ট লিংক থাকিব লাগিব। ঠিক আছে, সেইটো কথা আপোনালোকে গুৰুত্ব দিব। পান কাৰ্ড লাগিব, তাৰপিছত ডমেচিল চাৰ্টিফিকেট লাগিব, তাৰপিছত আপোনালোকৰ ইনকাম চাৰ্টিফিকেট লাগিব, বেংক পাছবুক লাগিব, মোবাইল নাম্বাৰ লাগিব, পাছপৰ্ট চাইজ ফটো লাগিব, ৰেচন কাৰ্ড লাগিব, উল্লেখ কৰা আছে আপোনালোকে দেখা পাইছে। কিন্তু আপোনালোকক এটা কথা কৈ থৈ যাওঁ, এতিয়া ইনকাম চাৰ্টিফিকেটখন আপোনালোকৰ নহ'লেও হ'ব যদি ৰেচন কাৰ্ড আছে। ৰেচন কাৰ্ড থাকিলে আপোনালোকৰ ইনকাম চাৰ্টিফিকেট নালাগে। মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি দিছে যে এতিয়া ইনকাম চাৰ্টিফিকেটখন বহুতৰ নাথাকে, কাৰণ ইনকাম চাৰ্টিফিকেটখন এবছৰৰ কাৰণেহে দিয়া হয়, বহুতো নাথাকে, এতিয়া বহুত প্ৰব্লেম হ'ব। সেইবাবে কৈছে যে ইনকাম চাৰ্টিফিকেটখন নালাগে, আপোনালোকৰ ৰেচন কাৰ্ড থাকিলেই হ'ব। ৰেচন কাৰ্ড থাকিলেই সকলোখিনি সুবিধা আপোনালোকে লাভ কৰিব। ঠিক আছে, যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকৰ কোনো ধৰণৰ টেনশ্যন নাই, তেওঁলোকে ইয়াৰ বাবে যোগ্য হ'ব। কিন্তু আপোনালোকৰ ঘৰত যদি চৰকাৰী চাকৰি আছে বা চৰকাৰৰ ফালৰ পৰা কিবা স্কিম পায়, ঠিক আছে, আপোনালোকে চৰকাৰৰ ফালৰ পৰা কিবা পেঞ্চন লাভ কৰে বা আপোনাৰ ঘৰত 4চকীয়া গাড়ী আছে, তেতিয়াও কিন্তু আপোনালোকে অৰুণোদয় আঁচনি টকা লাভ নকৰে। আৰু যদি আপোনালোকে আগৰ পৰা পাই আছিল, এতিয়া আপোনালোকৰ ঘৰত 4চকীয়া গাড়ী আছে বা চৰকাৰৰ ফালৰ পৰা পেঞ্চন পায় বা চৰকাৰৰ ফালৰ পৰা কোনোবা আপোনালোকৰ ঘৰত চাকৰি হৈ যায়, তেতিয়াহ'লেও আগৰ পৰা পাই থাকিলেও আপোনালোকৰ ঘৰত এইবাৰ স্কিম, এইবাৰ যিটো পইচা আহিছে 3.0 জৰিয়তে আপোনালোকৰ নামটো কৰ্তন কৰি দিয়া হ'ব। ঠিক আছে, আৰু যদি আপোনালোকৰ ঘৰত যদি 2টা বা 3টা মানুহে একেলগে পাই আছিল, ঠিক আছে, আপুনিও পায় বা আপোনাৰ ৱাইফেও পায়, হাজবেণ্ডেও পায়, ঘৰৰ মাকো পায়, বাপেকো পায়, এনেধৰণৰ যদি কোনোবাই পাই আছিল তেতিয়াহ'লে তেওঁলোকৰ নাম কৰ্তন কৰি অকল এজনৰ নামহে ৰাখিব। ঠিক আছে, এখন ঘৰত অকল এজন ব্যক্তিহে লাভ কৰিব।
আৰু এইখিনিতে আৰু এটা কথা কৈ যাওঁ, আপুনি যদি বৃদ্ধ পেঞ্চন বা বিধৱা পেঞ্চন কিবা কিবি পাই আছে, তাৰপিছতো আপোনালোকে অৰুণোদয় আঁচনি লাভ কৰি আছিল, তেতিয়াহ'লে আপোনালোকৰ যিকোনো এটাহে ৰাখিব, অৰুণোদয় আঁচনি কৰ্তন কৰি দিয়া হ'ব, আপোনালোকক বৃদ্ধ পেঞ্চনটোহে ৰাখিব। তেনেধৰণেহে আপোনালোকে টকাখিনি লাভ কৰিব। আগৰ পৰা যদি পাই আহি আছে তেতিয়াহ'লে আপোনালোকক এইবাৰ কৰ্তন কৰি দিয়া হ'ব। ঠিক আছে, এইখিনি কথা আপোনালোকক মই গোটেইখিনি ভালদৰে জনাই দিব চেষ্টা কৰিছোঁ। আগৰ পৰা যিখিনিয়ে পাই আছিল তেওঁলোকৰ নামো এইবাৰ কৰ্তন হ'ব। আৰু যাৰ যাৰ পোৱা নাছিল, যদি তেওঁলোক পাব লগা ব্যক্তি হয়, ৰেচন কাৰ্ড আছে, তেওঁলোকে কোনো ধৰণৰ স্কিম পোৱা নাইকিয়া, তেতিয়াহ'লে তেওঁলোকে এইবাৰ নামটো অন্তৰ্ভুক্ত হ'বই হ'ব। ঠিক আছে, আপোনালোকক মই গোটেইখিনি কথা ডিটেইলছত জনাই দিছোঁ। আৰু এটা কথা কৈ থৈ যাওঁ, আপোনালোকে এপ্লাই প্ৰচেছটোৰ কথা মই ক'ব বিচাৰিছোঁ। মানে এপ্লাই প্ৰচেছটো এইবাৰ বেলেগ ধৰণে দিয়া হৈছে। ঠিক আছে, এইবাৰ পঞ্চায়ত নাই, আপোনালোকে গম পাইছে, পঞ্চায়ত ইলেকশ্যন এতিয়ালৈকে হোৱা নাইকিয়া, পঞ্চায়ত গঠন হোৱা নাইকিয়া, আগৰ পঞ্চায়ত যিহেতু ভগ্ন হ'ল। ঠিক আছে, এতিয়া পঞ্চায়ত নাই, আপোনালোকক এতিয়া দিয়া হৈছে দলীয় কৰ্মীসকলক দায়িত্ব দিয়া হৈছে। আপোনালোকে গম পাইছে AJP BJP মাৰ্চ হৈ আছে, চ' AJP আৰু BJP দলীয় কৰ্মীসকলক এই দায়িত্ব দিয়া হৈছে। তেওঁলোকে বহি লৈছে, বহি লৈ তেওঁলোকে এখন লিষ্ট বনাইছে, তেওঁলোকক গাঁও সভা পাতিছে, গাঁও সভাত পাঠ কৰিছে লিষ্টখন। সেই লিষ্টখনৰ মতেহে তেওঁ এইবাৰ আপোনালোকৰ নাম আহিব, আৰু নাম অহাৰ লগে লগে আপোনালোকৰ নামত ফৰ্ম আহিব। তেতিয়া ফৰ্ম ফিল আপ কৰাৰ লগে লগে আপোনালোকে অৰুণোদয় আঁচনিৰ জৰিয়তে টকা লাভ কৰিব। ঠিক আছে, যিসকল দলীয় কৰ্মীক এইবাৰ দায়িত্ব দিয়া হৈছে তেওঁলোকে এখন লিষ্ট প্ৰস্তুত কৰিছে। আগৰ পৰা যিসকলে পাই আছিল তেওঁলোকৰ নামো অন্তৰ্ভুক্ত কৰিব লগা হৈছে, আৰু যোনসকলে পাবলৈ আছে তেওঁলোকৰ নামো অন্তৰ্ভুক্ত কৰিছে। ঠিক আছে, আৰু আপোনালোকক সেই লিষ্টসমূহ যেতিয়া পঠিয়াই দিব, লিষ্টসমূহ DC অফিচলৈকে পঠাই দিয়া হ'ব। DC অফিচত তেওঁলোকে কম্পিউটাৰত ভৰাই মানে অনলাইন যোগে পঠাই দিব। আপোনালোকে অনলাইন যোগে পঠাই দিয়াৰ পাছত আৰু কেইদিনমানৰ পাছতেই যাৰ যাৰ নাম গৈছে তেওঁলোকৰ নামৰ এগেইনষ্টত এখন অৰুণোদয় আঁচনি ফৰ্ম আহিব, আৰু সেই ফৰ্মখন আপোনালোকৰ হাতলৈকে যাব, আৰু আপুনি যেতিয়া ফিল আপ কৰি সেই ফৰ্মখন দিব ডকুমেণ্টখিনিৰ সৈতে, তাৰপাছতে আপোনালোকৰ সকলোখিনি কাম হৈ যাব। তাৰপিছত আপোনালোকে অৰুণোদয় আঁচনি টকা লাভ কৰিব। আৰু যাৰ যাৰ নাম ইতিমধ্যে অৰুণোদয় আঁচনিত আছে, কিন্তু তেওঁলোকৰ চৰকাৰৰ ফালৰ পৰা যিখিনি নীতি নিয়ম দিছে সেই নিয়মখিনিৰ ভিতৰত যদি নপৰে, তেতিয়াহ'লে এইবাৰ তেওঁলোকক কৰ্তন কৰি দিব। যিসকল দলীয় কৰ্মীৰ জৰিয়তে লিষ্টটো পঠোৱা হৈছে, সেই লিষ্টটোত যোনে যোনে পাব লগা ব্যক্তি হয় তেওঁলোকৰ নামহে দিব দিছে, আৰু যোন পাবলগীয়া ব্যক্তি নহয় তেওঁলোকৰ নাম পঠাব হাক দিছে। মানে আপোনালোকে যদি অৰুণোদয় আঁচনি আগৰ পৰা পাই আছে, যদি আপুনি পাব লগা ব্যক্তি নহয়, তেতিয়াহ'লে আপোনাৰ নামটো তেওঁলোকে পঠিওৱা নাই বা পঠিয়াব নোৱাৰে। আৰু যেতিয়া আপোনালোকৰ নামটো নপঠাব, তেতিয়া আপোনালোকে কিন্তু এইবাৰ আপোনালোকৰ নামটো কৰ্তন হৈ গুচি যাব। এই তেওঁলোকৰ ওপৰতে, দলীয় কৰ্মীসকলৰ ওপৰতে এইবাৰ ডিপেণ্ড কৰিব যে আপোনালোকৰ নামটো পঠাইছেনে নাই। যাৰ নামেই পঠাব তেওঁলোকেই এই আঁচনি লাভ কৰিব, আৰু যাৰ নামেই নপঠায় তেওঁলোকে আঁচনি লাভ নকৰে। যিসকলে আগৰ পৰা পাই আছিল তেওঁলোকৰ নামো যদি এইবাৰ পঠিওৱা নাইকিয়া, তেতিয়াহ'লে লাভ নকৰিব, তেওঁলোকৰ নামো পঠাব লাগিব। মই বাৰম্বাৰ কৈ আছোঁ আপোনালোকক। কিন্তু এতিয়া কিছুমান যিসকল দলীয় কৰ্মী আছে তেওঁলোকে দলীয় ফালে অলপ চাইছে, বা কিছুমান জেগাত দলীয় কৰ্মীসকলকে দিয়া হৈছে, বা বেলেগ দলৰ কৰ্মীসকলক দিয়া হোৱা নাই। তেনেকুৱা ধৰণৰ কিছুমান তেওঁলোকৰ নাম কৰ্তন কৰি দিয়া হৈছে। কিছুমান বিতৰ্ক চলি আছে, কিছুমান আপোনালোকে গম পাইছে চাগে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সেইসমূহ বিতৰ্ক চলি আছে। সেইখিনি পোৱাৰ পাছত কিন্তু আপুনি যদি প্ৰকৃততে পাব লগা ব্যক্তি হয়, তাৰপিছতো যদি আপোনালোকে নাম অহা নাইকিয়া, মানে আপোনালোকে যদি পাই আছিল, প্ৰকৃততে পাব লগা ব্যক্তি হয়, আগৰ পৰা পাই আছিল, তাৰপিছত যদি আপোনালোকৰ নামটো তেওঁলোকে পঠিওৱা নাইকিয়া, তাৰপিছত আপোনালোকে গম পাব ন, আপোনালোকৰ যেতিয়া পইচা নোসোমাব বা পইচা বন্ধ হৈ যাব, আপোনালোকৰ লিষ্টত পাছত নাম নাহিব, তেতিয়া আপোনালোকে DC অফিচত গৈ পেলাই যোগাযোগ কৰিব যে মই আগৰ পৰা পাই থকা ব্যক্তি, মই এনেকুৱা মই এইখিনি গোটেই নিয়মৰ ভিতৰত পৰোঁ, তেতিয়া তাৰপিছতে মোৰ নামটো কিয় নপঠিয়ালে, বা তেতিয়া আপোনালোকে ধৰিব পাৰিব। কিন্তু এতিয়া তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব। তেওঁলোকে যদি আপোনালোকৰ নাম পঠাইছে তেতিয়াহ'লে আপোনালোকে পে'মেণ্ট লাভ কৰিব, যদি তেওঁলোকে আপোনালোকৰ নাম পঠিওৱা নাই তেতিয়াহ'লে আপোনালোকে পে'মেণ্ট আৰু লাভ নকৰে। ঠিক আছে, আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ, যিখিনিয়ে পুৰণা মানুহ আগৰ পৰা পাই আছে 1.0 বা 2.0 জৰিয়তে, তেওঁলোকে জানুৱাৰী মাহৰহে পইচা লাভ কৰিব। তাৰপিছত আপোনালোকৰ 3 মাহ 2 মাহৰ কাৰণে পে'মেণ্টটো বন্ধ হৈ যাব। এই 3.0 জৰিয়তে নতুন যিখিনি এপ্লাই কৰিব, সেই এপ্লাই কৰা সকলোৱে নতুনখিনিৰ সৈতে আপোনালোকে একেলগে 3 মাহৰ পাছত, অৰ্থাৎ এপ্ৰিল মাহৰ পৰা আপোনালোকে বিহুৰ পৰা আপোনালোকে একেলগে পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব। মই গোটেইখিনি ডিটেইলছ আপোনালোকক খোলাখুলি গোটেইখিনি কথা কৈ দিবলৈ চেষ্টা কৰিছোঁ। যিখিনি জানো গোটেইখিনি কথা আপোনালোকক কৈ দিছোঁ। আপোনালোকে নিশ্চয় সকলোৱে গম পাইছে। মই গোটেইখিনি আপোনালোকক ভালদৰে ক'বলৈ চেষ্টা কৰিছোঁ। যদি তাৰ মাজতো কিবা বুজি পাবলৈ থাকি গৈছে বা কিবা জানিব থাকি গৈছে, আপোনালোকে জানি ল'ব পাৰিব। এতিয়া আপোনালোকে গম পালে অৰুণোদয় 3.0 এপ্লাই প্ৰচেছটো। দলীয় কৰ্মীসকলে আপোনালোকৰ নাম পঠাইছে, নামৰ এগেইনষ্টত আপোনালোকৰ এখন ফৰ্ম আহিব, আৰু সেই ফৰ্মখন ফিল আপ কৰি ডকুমেণ্ট সৈতে জমা কৰাৰ পাছতে আপোনালোকৰ পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব। এনেধৰণেই হ'ব প্ৰচেছটো, অনলাইন যোগে নহয়। আপোনালোকক মই গোটেইখিনি ডিটেইলছ দি আছোঁ। এতিয়া ইতিমধ্যে কাম আৰম্ভ হৈ গ'ল। দলীয় কৰ্মীসকলে লিষ্ট বনাইছে, লিষ্ট বনাই তেওঁলোকে গাঁও সভাত পাতিছে, গাঁও সভাৰ জৰিয়তে পাঠ কৰিছে। গাঁও সভাত পাঠ কৰাৰ পাছত তাৰ মাজতে যদি কোনোবা নোসোমাব লগা ব্যক্তি সোমাই গৈছে, গাঁও সভাত ওলাই পৰিছে, আৰু তাৰ মাজত তেওঁলোকৰ নাম কৰ্তন কৰা হৈছে, বা কিছুমান
প্ৰচেছৰ জৰিয়তে তেওঁলোকৰ নাম কৰ্তন কৰি দিয়া হৈছে বা কিছুমানৰ এণ্ট্ৰি কৰিব লগা মানুহৰ নাম এণ্ট্ৰি কৰি দিয়া হৈছে তেনেধৰণে সেই লিষ্টটো পঠাই দিয়া হৈছে ডি চি অফিচলৈকে আৰু ডি চি অফিচত তেওঁলোকে অনলাইন যোগে সেইখিনি ষ্টেটলৈকে ষ্টেট গভৰ্ণমেণ্টলৈকে পঠাই দিছে আৰু তেওঁলোকে তেনেধৰণে প্ৰচেছটো কৰিছে যিসকল বিষয়ববীয়া দি থোৱা আছে অৰুণোদয় আঁচনি 3.0 জৰিয়তে ডি চি অফিচলৈকে পঠাই দিয়া হৈছে ডি চি অফিচৰ জৰিয়তে তেওঁলোকে অনলাইন কৰি দিব আপোনালোকক অনলাইন কৰি দিয়াৰ পাছতে আপোনালোকৰ নামত এখন ফৰ্ম আহিব আৰু ফৰ্মখন ফিল আপ কৰিব লাগিব ঠিক আছে এতিয়া আপোনালোকৰ তেওঁলোকে লিষ্টটো বনাই দিলে আপোনালোকে নাপায় তাৰপিছত আপোনালোকৰ নামত এখন ফৰ্ম আহিব সেই ফৰ্মখন ফিল আপ কৰি জমা কৰিব লাগিব এইখিনি আছিল ভিডিঅ' আপোনালোকক মই এইখিনি দিবলৈ চেষ্টা কৰিলোঁ আৰু পে'মেণ্টটো আপোনালোকৰ বহা চান্স খুবেই আছে আপোনালোকে হয়তো 1400 টকাকৈ লাভ কৰিব নেক্সট আপোনালোকৰ যেতিয়া পে'মেণ্ট নতুনখিনি সৈতে আপোনালোকে একেলগে লাভ কৰিব ঠিক আছে এইখিনি আছিল আপোনালোকে যদি আৰু কিবা জানিব লগা আছে কমেণ্ট কৰিবলৈ একদমেই নাপাহৰিব আজি ভিডিঅ'টো ইমানে আছিলে আমাৰ চেনেলটো যে প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব থেংক ইউ